চেনেলৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ পৰা 15-18 বছৰ বয়সৰ লোকক কোভিড প্ৰতিষেধক প্ৰদান কৰা হ'ব। সমগ্ৰ দেশৰ লগতে আজিৰ পৰা ৰাজ্যজুৰি 15-18 বছৰ বয়সৰ লোকক প্ৰদান কৰা হ'ব কোভিড ভেকচিন। ইতিমধ্যে ইয়াৰ বাবে কো ৱিন এপৰ জৰিয়তে আৰম্ভ হৈছে পঞ্জীয়ন প্ৰক্ৰিয়া। ইতিমধ্যে এই ক্ষেত্ৰত প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে স্বাস্থ্য বিভাগে। দুলীয়াজনত 15-18 বছৰ বয়সৰ লোকক ভেকচিন প্ৰদানৰ শুভাৰম্ভ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটীৰ গোপাল বড়ো উচ্চতৰ মাধ্যমিক বিদ্যালয়ত 15-18 বছৰ বয়সৰ কিশোৰ কিশোৰীক ভেকচিন প্ৰদানৰ শুভাৰম্ভ কৰিব স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। সংবাদ মাধ্যমৰ আগত তেওঁ জানিবলৈ দিয়ে যে স্বাস্থ্যমন্ত্ৰীয়ে কয় যে অহা 9 জানুৱাৰীৰ ভিতৰত যিসকলে কোভিড ভেকচিন গ্ৰহণ কৰিব সেই লোকসকলক অহা 9 ফেব্ৰুৱাৰীৰ ভিতৰত দ্বিতীয় ড'জ গ্ৰহণ কৰিবৰ কাৰণে তেওঁলোকে আহ্বান জনাইছে। 28-42 দিনৰ ভিতৰত এই লোকসকলে দ্বিতীয় ড'জ গ্ৰহণ কৰিব লাগিব। ফেব্ৰুৱাৰীৰ ভিতৰত কোভিডৰ দ্বিতীয় ড'জ প্ৰদান প্ৰক্ৰিয়া সম্পূৰ্ণ কৰা হ'ব বুলি জনাইছে আৰু লগতে মাৰ্চ মাহত পৰীক্ষাসমূহ অনুষ্ঠিত কৰাৰ কাৰণে তেওঁলোকে প্ৰস্তুতি চলাইছে। সম্প্ৰতি স্বাস্থ্য বিভাগৰ হাতত 9 লাখ ভেকচিন মজুত আছে বুলি উল্লেখ কৰি কয়, বৰ্তমান আমাৰ হাতত থকা কোভাক্সিনৰ পৰিমাণ হৈছে 14 লাখ। অহা 4 জানুৱাৰীৰ ভিতৰত অতিৰিক্ত 8.16 লাখ পালি অসমলৈ অনা হ'ব। ইপিনে কোভিডৰ অত্যন্ত সংক্ৰমণক ভেৰিয়েণ্ট অমিক্ৰনক লৈ স্বাস্থ্য বিভাগৰ প্ৰস্তুতি সন্দৰ্ভত তেওঁলোকে জানিবলৈ দিয়ে যে নতুন ভেৰিয়েণ্টৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি আই চি ইউ বিচনাৰ পৰা আৰম্ভ কৰি হস্পিটেললৈকে সকলো সাজু কৰা হৈছে। 1000 আই চি ইউ বিচনাৰ লগতে 2500 অক্সিজেন বিচনা ইতিমধ্যে সাজু হৈ আছে বুলি তেওঁ জানিবলৈ দিছে। মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেল বন্ধ কৰাৰ পাছত ইয়াৰ বিকল্প হিচাপে ধীৰেণপাৰাৰ আৰু পাণ্ডু এফ আৰ ইউ ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি তেওঁ জানিবলৈ দিছে। এই ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধা নহয় বুলিও তেওঁ উল্লেখ কৰিছে। উল্লেখযোগ্য যে 15-18 বছৰ বয়সৰ লোকসকলক কোভাক্সিন প্ৰদান কৰা হ'ব। ইতিমধ্যে 1 জানুৱাৰীৰ পৰা আৰম্ভ হোৱা কো ৱিন পঞ্জীয়নৰ উপৰিও ভেকচিন কেন্দ্ৰসমূহলৈ আহি পঞ্জীয়ন কৰিও কিশোৰ কিশোৰীসকলে ভেকচিন ল'ব পাৰিব বুলি জানিবলৈ দিছে। 2007 চনৰ 31 ডিচেম্বৰ বা তাৰ পূৰ্বে জন্মগ্ৰহণ কৰা লোকসকল এই শ্ৰেণীৰ অধীনত ভেকচিন গ্ৰহণ কৰিবলৈ যোগ্য বুলি বিবেচনা কৰা হ'ব। এওঁলোকে ভেকচিন কেন্দ্ৰসমূহত ভেকচিন লোৱাৰ পাছত 0.5 ঘণ্টাৰ বাবে নিৰীক্ষণ কক্ষত অপেক্ষা কৰিব লাগিব। 28 দিনৰ পাছত তেওঁলোকে দ্বিতীয় পালি ভেকচিন গ্ৰহণৰ বাবে উপযুক্ত হিচাপে বিবেচিত হ'ব বুলি জানিবলৈ দিছে। 7 দিনৰ ভিতৰত প্ৰথম পালি ভেকচিন প্ৰদান প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিবলৈ স্বাস্থ্য বিভাগে পদক্ষেপ গ্ৰহণ কৰিছে। জিলাভিত্তিক যোগ্য হিতাধিকাৰীৰ তালিকা প্ৰস্তুত কৰিবলৈ নিৰ্দেশ দিছে বিভাগটোৱে। 20 লাখ ছাত্ৰ ছাত্ৰীক ভেকচিন প্ৰদান কৰিবলৈ লক্ষ্য বান্ধি লোৱা হৈছে বুলি তেওঁ ইতিমধ্যে ঘোষণা কৰিছে। মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীৰ উপৰিও আন মন্ত্ৰীসকলে কাইলৈ অৰ্থাৎ আজিৰ পৰা ৰাজ্যৰ বিভিন্ন স্থানত ভেকচিন প্ৰদানৰ শুভাৰম্ভণি অনুষ্ঠানত অংশগ্ৰহণ কৰিব। এই ভেকচিন প্ৰদানৰ শুভাৰম্ভণি অনুষ্ঠানত দুলীয়াজনৰ মুখ্যমন্ত্ৰীৰ সৈতে উপস্থিত থাকিব কৃষিমন্ত্ৰী অতুল বৰা, ক্ৰীড়া আৰু যুৱ কল্যাণ মন্ত্ৰী বিমল বৰা, শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণ। তদুপৰি শোণিতপুৰত পঞ্চায়ত আৰু সমন্বয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস, চিৰাঙত অটতাঁত আৰু বস্ত্ৰশিল্পী মন্ত্ৰী উৰ্ষাও গৌৰাও ব্ৰহ্ম আৰু হোজাইত বনমন্ত্ৰী পৰিমল শুক্লবৈদ্য, গোলাঘাটত বিত্তমন্ত্ৰী অজন্তানিক, নগাঁৱত শিক্ষামন্ত্ৰী ডক্টৰ ৰমেশ পেগু।